নমস্কাৰ বন্ধু বান্ধৱীসকল, সপোন সাগৰলৈ স্বাগতম জনাইছোঁ আপোনালোকক। আজি মই আপোনালোকৰ ওচৰত আলোচনা কৰিবলৈ ওলাইছোঁ সপোনত নিজকে দেখা বা সপোনত নিজেই নিজক দেখিলে কি অৰ্থ হ'ব পাৰে বা ইয়াৰ কি ফল দিয়ে আমাক, শুভনে অশুভ, এই সকলো কথা আলোচনা কৰিম। বন্ধু বান্ধৱীসকল, সপোন আমি সকলোৰে দেখোঁ, কিন্তু সকলো সপোনৰে যেনেধৰণে একো একো অৰ্থ আছে, তেনেধৰণে আমি সপোনত নিজকে দেখাটোৰ অৰ্থ আছে আৰু এই অৰ্থ অলপ সুকীয়া, কিয়নো সপোনত নিজকে সকলোৱে নেদেখে। ভাগ্যৱান ব্যক্তি কিছুমানেহে সপোনত নিজকে দেখে, কাৰণ আমি বহুতো সপোন, যি সপোন আমি যাৰ কথা চিন্তা নকৰোঁ তেনে ব্যক্তিকো আমি সপোনত দেখোঁ, যি জেগালৈ গৈ পোৱা নাই তেনেকুৱা জেগাৰ ক্ষেত্ৰতো কেতিয়াবা আমি সপোনত দেখা পাওঁ। আৰু সকলো দেখাৰ অৰ্থ বেলেগ বেলেগ হয়, কিছুমান সপোনৰ যি ফল সেই ফল সোনকালে পোৱা যায় আৰু কিছুমান সপোনৰ অৰ্থ কিছু দেৰিকৈ পোৱা যায়। আজি যোনটো বিষয় লৈ আহিছোঁ এই বিষয়টো হৈছে সপোনত আমি নিজকে দেখিলে ইয়াৰ আমি কি সংকেত পাম, কি ধাৰণা মনতে আমাৰ আহিব পাৰে যে আমি সপোনত বিভিন্ন অৱস্থাত নিজকে দেখা। প্ৰথম অৱস্থা এইটোৱে যে আপুনি সপোনত যদি নিজকে অকলশৰীয়াকৈ খুব ফূৰ্তি কৰি থকা দেখে, তেতিয়া আপুনি এটা কথাই নিশ্চিত হ'ব যে আপুনি যদি বৰ্তমানত কোনো সমস্যাত পৰি আছে বা আপোনাৰ কোনো মনটো যদি ভাল নালাগে বা ফূৰ্তিয়াল কোনো কৰিবলগীয়া কোনো অৱস্থা বৰ্তমান হৈ থকা নাই বা আপুনি কিবা বিপদত পৰি আছে, তেনে অৱস্থাত যদি আপুনি সপোনটো দেখিছে নিজকে খুব ফূৰ্তিয়াল কৰি থকা, তেতিয়াহ'লে আপুনি এটা কথাই নিশ্চিত হ'ব যে আপোনাৰ আহিবলগীয়া দিনকেইটা সুখৰ হ'ব, ৰঙীন হ'বলৈ গৈ আছে। আৰু যদি সপোনত আপুনি নিজকে নিজৰ বন্ধুৰ লগত দেখিছে বা বন্ধুৰ লগত ঘূৰি ফুৰা দেখিছে, বেছি বন্ধু নহয় দুই এজনৰ লগত যদি আপুনি নিজকে দেখিছে আৰু আপুনি যদি খুব ফূৰ্তি কৰি সিহঁতৰ লগত ঘূৰি ফুৰিছে, তেনে অৱস্থাত আপুনি এটা কথা নিশ্চিত হ'ব যে আপোনাৰ বন্ধুৰ দ্বাৰা আপুনি কিবা সহায় পাব সিহঁতৰ পৰা। যদি আপুনি কিবা বিচাৰিছে সিহঁতক, তেওঁলোকে দিবলৈ আপোনাক ৰাজি হ'ব বা আপুনি গম নোপোৱাকৈ তেওঁৰ পৰা কিবা সহায় পাব পাৰে। আৰু যদি সপোনত আপুনি নিজকে কান্দি থকা দেখিছে, তেতিয়াহ'লে এটা কথাই নিশ্চিত হ'ব যে আপুনি বৰ্তমানত যদি কিবা চিন্তাত পৰি আছে, কিবা সমস্যাত পৰি আছে বা টকা পইচাৰ লগত জড়িত কিবা সমস্যাত পৰি আছে, আপুনি এই সমস্যাৰ পৰা মুক্ত হোৱা নাই, আপুনি চিন্তাত পৰি থাকে, তেনে অৱস্থাত যদি আপুনি সপোনটো দেখিছে নিজকে কান্দি থকা সপোনত দেখিছে, তেতিয়াহ'লে আপুনি চিন্তা কৰিব নালাগে। আপুনি হয়তো ভাবিব পাৰে যে কান্দি থকা দেখাটো বেয়া, কিন্তু যদি নিজকে আপুনি কান্দি থকা দেখিছে এইটো বেয়া নহয়। আপুনি তেতিয়া এটা কথা নিশ্চিত হ'ব যে আপোনাৰ সেই দুখবোৰ, যি সমস্যা, এই সমস্যা অতি সোনকালে দূৰ হ'বলৈ গৈ আছে। আপুনি যদি সপোনটো 12 বজাৰ পৰা 1 বজাৰ ভিতৰত দেখিছে, তেনে অৱস্থাত দেখিলে আপুনি ইয়াৰ ফল অতি সোনকালে পাব। যদি পিছনিশা দেখিছে, তেতিয়াহ'লে ইয়াৰ ফল অলপ দেৰিকৈ পোৱা যায়। আৰু যদি সপোনত আপুনি খুব টকা পইচা লৈ থকা দেখিছে আৰু যোনটো অৱস্থাত দেখিছে, তেনে অৱস্থাত যদি আপোনাৰ হাতত বাস্তৱ জীৱনত যদি আপোনাৰ টকা পইচাৰ লগত খুব প্ৰব্লেম হৈ আছে বা আপুনি খুব চিন্তাত পৰি আছে টকা পইচাটো নথকাৰ বাবে, আপুনি তেতিয়াও আপোনাৰ যদি কিবা ব্যৱসায় কৰিছে সেই ব্যৱসায়ত লাভ হ'ব আৰু টকা পইচা ক'ৰবাৰ পাবলগীয়া থাকিলে আপুনি পাব, আৰু অকণমান যি ব্যৱসায় কৰিছে তাতে আপোনাৰ অধিক উন্নতি হ'বলৈ গৈ আছে। সেয়েহে আপুনি নিজকে এনেধৰণে এনে অৱস্থাত দেখিছে। বন্ধু বান্ধৱীসকল, এই 4টা অৱস্থাৰ কথা এতিয়া ক'লোঁ, আপোনালোকে কি অৱস্থাত নিজকে দেখিছে মোক কমেণ্ট কৰি জনাব, আপোনাক আপোনালোকৰ সকলো কথা ভালদৰে ভিডিঅ' বনাই কৈ দিম। গতিকে আজিলৈ ইমানেই আছিলে, ধন্যবাদ।